হেল্ল' গাইজ গুড মৰ্ণিং কি খবৰ আশা কৰোঁ সকলোৰে ভালে আছে মোৰ ভাল মই মিতালে মিতালী ব্লগছৰ অন্য এটা ব্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি ব্লগটো আৰম্ভ কৰিব লৈছোঁ আপোনালোকে ব্লগটো সম্পূৰ্ণকৈ শেষলৈ চাব আৰু একদম শেষত নেপাহৰিব ব্লগটো চাই আপোনালোকে কমেণ্ট এটা কৰিবলৈ আৰু এতিয়া মই বনাব লৈছোঁ পোলাও আৰু আনফালে মই প্লেটখনত লৈ লৈছোঁ খিচমিচ বাদাম লং ইলাচি তেজপাত আৰু জলকীয়া দুটা ফালি লৈছোঁ আৰু পিঁয়াজ কাটি লৈছোঁ আনফালে মই কুকাৰটো বঢ়াই দিলোঁ আৰু আনফালে চ চাউলখিনি দেখিছে জহা চাউল ধুনীয়াকৈ তিয়াই ৰাখিছিলোঁ এই জহা চাউলখিনি ধুই মেলি মই ধুনীয়াকৈ লৈ ল'লোঁ আৰু এতিয়া কুকাৰটো গৰম হ'ল গৰম হোৱাত এতিয়া মই ৰিফাইন দিলোঁ ৰিফাইনখিনি গৰম হোৱা তেতিয়া মই চেনি এক চামুচ দি দিম চেনিখিনি কিয় দিছোঁ গম পায়নে চেনিখিনি দিলে কালাৰটো খুব ধুনীয়া হয় কালাৰটো ভাল উঠে আৰু খাবলৈও অলপ টেষ্টি হয় অলপ টেঙা নিমখীয়া টেঙা মিঠা আৰু নিমখীয়া এনেকুৱা তেজ এটা উঠে খাবলৈ খুব ভাল লাগে সেইটো কাৰণে মই দি লৈছোঁ আৰু এতিয়া মই তেলখিনি দি চেনিখিনি দি দিলোঁ এতিয়া দেখিছে এয়া লাহে লাহে ৰঙচুৱা পৰিবলৈ ধৰিছে চাই থাকিবচোন আপোনালোকে ভিডিঅ'টো চাই থাকিলে আপোনালোকে গম পাব এয়া দেখিছে অলপ অলপ ৰঙচুৱা হৈ গ'ল এতিয়া ৰঙচুৱা হোৱাত এতিয়া মই অকণমান ঘি দিছোঁ ঢালি ঘিও বেছি দি দিওঁ এয়া পৰিমাণ অনুযায়ী ঘিখিনি দি দিব আৰু মই ৰিফাইন তেল দিছোঁ আৰু ইয়াতে গোটেইবিলাক দি দিছোঁ খিচমিচ বাদাম পিঁয়াজ জলকীয়া একেলগে দি দিলোঁ দি পেলাই এতিয়া অলপ কালাৰ ভাল হৈ মই ভাজি লওঁ ভাজি লৈ পেলাই এতিয়া মই ধুনীয়াকৈ চাৰিখিনি দি দিলোঁ এতিয়া ল'ৰাই ভালে দি দিছোঁ খুব ধুনীয়াকৈ কালাৰটো উঠিলোঁ আপোনালোকে চাই দিলে আপোনালোকে চাৰি কাটিলে গম পাৰোঁ সেয়া দিছে কালাৰটো খুব ধুনীয়াকৈ উঠিছে সেয়া আপোনালোকে অলপ দেখুৱাই দিছোঁ ইমান ধুনীয়া গোন্ধ ওলাইছে এয়া মোৰ পোলাও হৈ গত ৰেডি এতিয়া কুকাৰ মুখনিখন খুলি দিছোঁ কিট ধুনীয়া গোন্ধ ওলাইছে সেয়া দেখিছেনে গোটেই এটাৰ ভাৱ আহি গৈছে জহা যিহেতুকে জহা চাউলে বনাইছোঁ সেয়া দেখিছে এতিয়া বাঢ়ি ল'ম ধুনীয়াকৈ খাই ল'ম অলপ দেখিছে গোটেইবিলাক ওপৰত উঠি আছে ওপৰতে জানো মই ছটিয়াই পেলাই থৈ দিছোঁ তেনেকুৱা নিচিনা হৈ আছে সেয়া মোৰ পোলাও হৈ গ'ল ৰেডি এয়া ইমান ধুনীয়া এটা এটা হৈছে দেখিছে গাইছে পোলাও হৈ গ'ল এতিয়া মই আহি পালোঁ দোকান এয়া সন্ধিয়া সময় আৰু এতিয়া যাবই সময় হৈছে এয়া সকলোবোৰ চাগে আহিছে মই এতিয়া যামগৈ বেছি সোমাইও নকৰোঁ ঘৰত গৈ পেলাই আকৌ ভাত বনাব লাগিব ছোৱালীজনী আছে যিহেতু এটা আৰু এতিয়া দোকান সামৰিব হ'ল এতিয়া আঠ বাজি ৰজো হৈছে আৰু আঠটাৰ পৰা বাজিলে মই দোকানৰ পৰা গুচি যাম আপোনালোকৰ ঘৰতো কেনেকুৱা পালে আপোনালোকক কমেণ্ট কৰি জনাব ম'ম' দিছিলে ম'ম' ম'ম' মাছখিনি এইফালে থৈ দিছোঁ আৰু আনফালে ইয়াত চাওমিন আৰু এগ প্লেট হ'ব মই এইখিনি শেষ কৰি দোকানৰ পৰা গুচি যাম এয়া দেখিছেনে দোকানৰ মানুহ আৰু এতিয়া চাহ খাওঁ খাওঁ লাগিছে এতিয়া মোৰ চাহ খোৱা খানৰ হৈ গৈছে চাহকাপ খাইছোঁ ইয়াতে বনাই পেলাই চাহ বনাইছোঁ চাহ একাপ খাই লওঁ ইয়াতে আৰু ঘৰত গৈ পেলাই ভাত বনামগৈ চাহ এটা খাই নাথাকোঁ ইয়াতে দোকানতে ভাবিছোঁ একাপ চাহ বনাই লওঁ আৰু চাহকাপ বনাই ল'লোঁ এইখিনি ধুনীয়াকৈ দেখিছে আৰু পপ এটা লৈ লৈছোঁ আৰু এতিয়া মই চাহখিনি খাই লওঁ দেখিছে চাহ খাই আছোঁ আজি ভিডিঅ'টো এইখিনিয়ে ৰাখিছোঁ আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ বাই বাই